হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল ষ্টাডী ভাস্কৰ মই আপোনালোকৰ ওচৰত কেইটামান গুৰুত্বপূৰ্ণ কথা যোনটো আপকামিং ৰিক্ৰুটমেণ্ট আহি আছে ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিফটি পোষ্টৰ যোনটো এল পি ইউ পি ৰিক্ৰুটমেণ্টৰ তাৰ বিষয়ে কিছু কথা ক'ব বিচাৰোঁ বহুতো অপেক্ষাৰ অন্তত যিহেতু পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা প'ষ্ট এল পি ইউ পি দি দিছে বহুতো কেণ্ডিডেট ৰখি আছিল কেতিয়া দিব কেতিয়া দিব সেই দিয়াটো এইবাৰ দি দিছে গতিকে আপোনালোকে এপ্লাই কেতিয়া কৰিব আৰু এন আই এছ আৰু বি এডক এলাউ কৰে নকৰে এল পিত সেই বিষয়ে বহুতো ডাউট আছে এতিয়ালৈকে মানুহে ভাবি আছে যে এপ্লাই কৰিব পাৰিনে নোৱাৰি সেই বিষয়ে মই কিছু কথা ক'ব বিচাৰোঁ আৰু লগতে ডিষ্ট্ৰিক্ট ৱাইজ পষ্ট ৱাইজ কাষ্ট ৱাইজ যোনটো এটা মানে ভেকেঞ্চিৰ লিষ্ট ওলায় বা তাক ৰো বুলি কোৱা হয় সেইটো কেতিয়া আহিব সেই বিষয়ে বহুতে কমেণ্ট কৰি আছে চ' মই সেই বিষয়ে আপোনালোকক জনাব বিচাৰোঁ আৰু এই কেইটামান প্ৰশ্ন আছে তাৰ উত্তৰ আপোনালোকক দিব বিচাৰিম ভিডিঅ' লাষ্টলৈকে চাব সকলো প্ৰশ্নৰ আপোনালোকে উত্তৰ পাব আৰু লগতে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব ইয়াত বহুতো আমাৰ অন গৈয়িং ৰিক্ৰুটমেণ্টৰ যিকোনো খবৰ মই ইয়াত আপলোড কৰিম তেতিয়া আপোনালোকে সোনকালে পাব আৰু ছিষ্টেমটো অলপ ট্ৰাঞ্চপেৰেণ্ট হ'ব আপুনি গম পাব কেতিয়া ভেৰিফিকেশ্যন হ'ব কেতিয়া এপ্লাই হ'ব সকলো ইনফৰমেচন মই আপোনাক জনাম চ' বহুতে ভাবি আছে যে ৰ'ষ্টাৰটো কেতিয়া আহিব প্লাছ বি এডক বা ডি এল এডক বি এডক বা বা আপোনাৰ এন আৰ এছৰ পৰা বি এড কৰা এলাউ কৰে নকৰে যিহেতু আপোনালোকে জানে যে বি এড বা ডি এল এড কি হয় এটা অফলাইন কোৰ্চ আৰু ইয়াত কি হয় প্ৰেক্টিকেল কোৰ্চ হয়বিলাক এইবিলাক আমি ইমপ্লিমেণ্ট কৰিহে কৰিব পাৰিম গতিকে যিহেতু এন আৰ এছত সেই প্ৰেক্টিকেলিটিৰ অভাৱ দেখা পালে চৰকাৰে সেইকাৰণে সেইটোৰ এপ্লাইটো এতিয়া মানে নাকচ কৰি দিলে সেই বিষয়ে চৰকাৰে নাকচ কৰি দিলে চ' প্ৰথম কথা যে ডি এল এড বা বি এডক এলাউ কৰে নকৰে সেই বিষয়ে বহুতে এটা ডাউট ডাউট ৰাখি আছে বহুতে ডাউট ৰাখি আছে যে চাওক বি এডক এল পিত এলাউ এলাউ যোনটো কৰিব নকৰে চুপ্ৰিম কোৰ্টে অলৰেডি ৰায়দান দি দিছে চ' বি এডক এল পিত এলাউ নকৰে এতিয়া অ'কে নকৰে যিহেতু আগত কি আছিল বি এড কৰিলে আপোনালোকে কি কৰিব লাগিছিল এটা ছিক্স মন্থৰ ব্ৰীজ ক'ৰ্চ কৰিব লগা হৈছিল কিন্তু ব্ৰিজ কোৰ্চটো এতিয়া উঠাই দিলে সেইকাৰণে কৰিব দিয়া হৈছিল কিন্তু বি এড হৈছে আপোনাৰ হায়াৰ লেভেলৰ কাৰণে যোনটো হায়াৰ ছেকশ্যন নাইন টেন ইলেভেন টুৱেলভ বা তাৰ কাৰণে হয় বুজিছে কিন্তু এল পিত বি এডৰ ইমান ইম্পৰ্টেঞ্চ নাই চ' সেইকাৰণে কি কৰা হৈছে এল পিৰ পৰা বি এডক উঠাই দিয়া হৈছে আৰু এল পিত বি এড থকাসকলে এপ্লাই কৰিব নোৱাৰিব আৰু ইফালে আহিছে যে এন আই এন আই অ' এছৰ পৰা যে বি এড কৰিব পাৰিব এন আই অ' এছৰ পৰা ডি এল এড কৰিব এপ্লাই কৰিব পাৰিব নোৱাৰিব সেইটো কথা সুপ্ৰিম কোৰ্টে অলৰেডি ৰায়দান দি দিছে যিহেতু ডি এল এড এটা কি হয় প্ৰেক্টিকেল ক'ৰ্চ হয় প্ৰেক্টিকেল কোৰ্চত কি থাক কৰিব লাগিব আপুনি স্কুলত গৈ নিজৰ প্ৰেক্টিকেল কৰিব লাগিব কিন্তু কি হৈছে বি এডত সেইটো যোনটো এ এন আই অ' এছত ইয়াৰ অভাৱ দেখা গৈছে সেইকাৰণে ডি এল এডটো এলাউ নকৰে যোনজনে এন আই এ চৰবাৰ কৰিছে আৰু বহুতে সুধি আছে যে প'ষ্ট ৱাইজ স্প কেতিয়া দিব যোনটো ৰোষ্টাৰ হয় ৰোষ্টাৰটো কেতিয়া দিব ডিষ্ট্ৰিক্ট ৱাইজ সেইটো আপোনাৰ এপ্লাই কৰা ঠিক একদিন আগত দিব যেতিয়া আপুনি এপ্লাই হ'ব এপ্লাই এপ্লাই কৰাৰ দিনা দুই ফেব্ৰুৱাৰীত আপুনি এই দুই জানুৱাৰীত তাৰ ন'টিছটো পাই যাব দুই জানুৱাৰীত যেতিয়া আপুনি এপ্লাই কৰিব তাৰ আগতে বা এক জানুৱাৰী বা দুই জানুৱাৰীত আপোনালোকে এই প'ষ্ট ৱাইজ কাষ্ট ৱাইজ যোনটো ৰোষ্টাৰ পাই যাব সেইটো চাইহে এপ্লাই কৰিব মানুহৰ কথাত নাযাব আপুনি মনৰ পৰা যি ভাল লাগে সেইটো চাইহি আপোনালোকে এপ্লাই কৰিব বহুতো ইউটিউবাৰে ইয়াত এপ্লাই কৰিব ক'ৰবাত তাত এপ্লাই কৰিব সেইটো আপুনি নুশুনিব নিজৰ মতে নিজৰ বিবেক অনুসৰি এপ্লাই কৰিব চ' শুভেচ্ছা থাকিল নতুন বছৰৰ শুভেচ্ছা থাকিল আৰু লগতে মোৰ চেনেলো ছাবস্ক্ৰাইব কৰক মই এনেকুৱা ইনফৰমেশ্যন আপোনাক দি থাকিম থেংক ইউ ফৰ ৱাচিং হেভ এ নাইচ